সোনকালে বজাৰত যাতে যোগান হয় অন্তৱৰ্তীকালীন বাজেট যিধৰণে অন্তৱৰ্তীকালীন বাজেটত কোৱা হৈছিল যে আমি চাৰিটা মুখ্যসমূহ দৰিদ্ৰ মহিলা যুৱ শক্তি আৰু অন্নদাতা কৃষকৰ ওপৰত মনোযোগ কেন্দ্ৰীভূত কৰাৰ প্ৰয়োজন আছে দৰিদ্ৰ মহিলা যুৱশক্তি আৰু অন্নদাতা অন্নদাতাৰ বাবে আমি এমাহ আগতেই সকলো মুখ্য শস্যৰ উচ্চতৰ ন্যূনতম সমৰ্থন মূল্যৰ ব্যয়ৰ বাবে কমেও পঞ্চাছ শতাংশ মাৰ্জিন দিয়াৰ প্ৰতিশ্ৰুতি পূৰণ কৰিছিলোঁ আৰু বিত্তীয় আমি ইয়াৰ পৰিকল্পনাক উদগনি যোগাম আৰু এই আঁচনিসমূহত আনুষ্ঠানিক পানীৰ প্ৰয়োগ জলসিঞ্চন সিঞ্চন আৰু ওচৰৰ যিসমূহ পুখুৰী আছে সেইসমূহ পানী সম্পূৰ্ণ কৰাৰ ভৰ্তি কৰাৰ কৰা হ'ব আৰু সমাৱেশী মানৱ সংসাধন বিকাশ নাৰী পৰিপূৰ্ণতা দৃষ্টিকোণ আমাৰ চৰকাৰে লোকসকল বিশেষকৈ কৃষকসকল যুৱ প্ৰজন্ম মহিলাসকল আৰু দৰিদ্ৰ শ্ৰেণীৰ সৰ্বমুখী সৰ্বব্যাপী বিকাশৰ বাবে দায়বদ্ধ সমগ্ৰ ৰূপৰ পৰা সামাজিক ন্যায় প্ৰাপ্ত কৰিবৰ বাবে শিক্ষা তথা স্বাস্থ্য কাৰ্যসূচীৰ বিভিন্ন কাৰ্যসূচীৰ মাধ্যমেদি সকলো পাত্ৰৰ লোকসকলক অন্তৰ্ভুক্ত কৰিবলৈ পৰিপূৰ্ণতা দৃষ্টিৰে সম্পূৰ্ণ কৰা হ'ব যাতে তেওঁলোকৰ দক্ষতাক আৰু তেওঁলোকৰ সবলীকৰণ তেখেতসকলক কৰা হয় শিল্প ভাৰতৰ আৰ্থিক বিকাশ এক উৎকৃষ্ট উদাহৰণ হৈ পৰিছে আৰু অনাগত বছৰবিলাকতো ভাৰতে এই ধৰণে প্ৰগতিৰ পথত আগবাঢ়ি থাকি আগবাঢ়ি যাব ভাৰতৰ মুদ্ৰাস্ফীতি কম আৰু স্থিৰ আৰু ই চাৰি শতাংশৰ লক্ষ্যৰে অগ্ৰসৰ বৰ্তমানত স্থায়ী মুদ্ৰাস্ফীতি খাদ্য ইন্ধনৰ অনুপাত এক এই আঁচনিত লোকসকলৰ প্ৰতিক্ৰিয়া বহুতো ভাল আমি ফলাফল তেওঁলোকৰ দেখা পাইছোঁ যাৰ অন্তৰ্গত এক দশমিক দুই আঠ কোটিতকৈ লোকৰ পঞ্জীকৰণ কৰা হৈছিল আৰু চৈধ্য লাখ আমি আবেদন লাভ কৰিছোঁ আৰু আমি ইয়াক আগলৈ আৰু আগবঢ়াই লৈ যাম এটা নীতিগত দস্তাবে মই উপস্থাপন কৰিম যি কৰ্ম সংস্থাপন বিকাশ আৰু পৰিৱেশৰ আৱশ্যকতাৰ লগতে সন্তুলন সন্তুলন বাহাল ৰাখিব পি এম সূৰ্য ঘৰ বিজুলী আঁচনি